আমাৰ অন্তিম ভিডিঅ'টোত আমি গ্ৰাহক সম্পৰ্ক ব্যৱস্থাপনা সম্পৰ্কে শিকিছিলোঁ আৰু চেলাৰ নেটৱৰ্ক অংশগ্ৰহণকাৰীসকলক এক কাৰ্যকৰী CRM নিৰ্মাণ তৈয়াৰ কৰাত সহায় কৰিবলৈ কেইটামান কাৰ্যক্ষমতাৰ পৰামৰ্শ দিছিলোঁ। আমি তেওঁলোকক সুখী গ্ৰাহক বজাই ৰখাত আৰু এটা সফল ব্যৱসায় সৃষ্টি কৰাত সহায় কৰিবলৈ এখন দ্ৰুত চেকলিষ্টৰ মাজেৰে গৈছিলোঁ। এই ভিডিঅ'টোত আমি ONDC নেটৱৰ্কত ব্যৱসায়বোৰ সুচাৰুৰূপে চলাত সহায় কৰিবলৈ কিছুমান নিয়ম কেনেদৰে নিৰ্ধাৰণ কৰিব লাগে শিকিম। এইবোৰ হৈছে নিয়ম যিবোৰ চেলাৰ নেটৱৰ্ক অংশগ্ৰহণকাৰীয়ে আঁচনি আৰু প্ৰযুক্তি দুয়োটা স্তৰত কৰিব লাগিব। চেলাৰ শ্বিপিং মডেল নিৰ্ধাৰণ কৰি আৰম্ভ কৰোঁ আহক, য'ত বিক্ৰেতাই সিদ্ধান্ত ল'ব লাগিব যে বিতৰণ কৰিবলৈ অফ নেটৱৰ্ক লজিষ্টিক বা অন নেটৱৰ্ক লজিষ্টিক নিয়োগ কৰা হ'বনে নাই। এতিয়া ইয়াক আৰু অন্বেষণ কৰোঁ আহক আৰু ইয়াৰ অৰ্থ কি জানো আহক। বিতৰণৰ দায়িত্ব চেলাৰ নেটৱৰ্ক অংশগ্ৰহণকাৰী বা ৱায়াৰ নেটৱৰ্ক অংশগ্ৰহণকাৰীয়ে ল'ব পাৰে। বেছিভাগ ক্ষেত্ৰতে আমি আশা কৰোঁ যে চেলাৰ নেটৱৰ্ক অংশগ্ৰহণকাৰীয়ে সামগ্ৰীটো প্ৰেৰণ কৰাৰ দায়িত্ব ল'ব। চেলাৰ নেটৱৰ্ক অংশগ্ৰহণকাৰীৰ ওচৰত সামগ্ৰীবোৰ প্ৰেৰণ কৰাৰ বাবে দুটা চেলাৰ শ্বিপিং বিকল্প আছে, অফ নেটৱৰ্ক বা এটা অন নেটৱৰ্ক ডেলিভাৰী পাৰ্টনাৰ। বিক্ৰেতাসকলে অফ নেটৱৰ্ক চুক্তিৰ জৰিয়তে কৰ্মচাৰী বা তৃতীয় পক্ষৰ লজিষ্টিক পাৰ্টনাৰৰ জৰিয়তে সামগ্ৰীটো নিজে পৰিবহণ কৰিবলৈ বাছনি কৰিব পাৰে, বা অন নেটৱৰ্ক বিকল্পৰ জৰিয়তে য'ত চেলাৰ নেটৱৰ্ক অংশগ্ৰহণকাৰীয়ে পঞ্জীভুক্ত লজিষ্টিক নেটৱৰ্ক অংশগ্ৰহণকাৰী বা ডেলিভাৰী অংশীদাৰৰ তালিকা প্ৰাপ্ত কৰে আৰু তেওঁলোকৰ সময়সীমা আৰু মূল্যৰ পৰা বাছনি কৰিব লাগে। চেলাৰ নেটৱৰ্ক অংশগ্ৰহণকাৰীয়ে তাৰ পাছত সামগ্ৰীটো বিতৰণ কৰিবলৈ এটা বিকল্পৰ সেৱা বাছনি কৰিব পাৰে, বা তেওঁলোকে আনকি গ্ৰাহকৰ অৱস্থানৰ ওপৰত নিৰ্ভৰ কৰি এই দুটাৰ সংমিশ্ৰণ বাছনি কৰিব পাৰে। এতিয়া আমি বিক্ৰেতাৰ সেৱাযোগ্যতা বুজি পাওঁ, যিয়ে নিৰ্ধাৰণ কৰে যে এজন বিক্ৰেতাই সমগ্ৰ দেশত বিক্ৰী আৰু বিতৰণ কৰিবনে ওচৰৰ পিনক'ডত সীমাবদ্ধ হাইপাৰ লোকেল পৰিৱেশন কৰিব। এইটো সৰল, সকলো বিক্ৰেতাই এটা বাছনি কৰিব লাগিব। যদি বিক্ৰেতাই হাইপাৰ লোকেল বিকল্পটো বাছনি কৰে, তেওঁলোকে দোকানবোৰ কেতিয়া খোলা থাকে উল্লেখ কৰিব লাগিব, সকলো সময়তে বা কেৱল এটা নিৰ্দিষ্ট সময়, আৰু তেওঁলোকে কিমান দূৰ বিতৰণ কৰিব পাৰে যাতে ক্ৰেতাসকলে পূৰণ কৰিব নোৱাৰা অৰ্ডাৰ নিদিয়ে। এইটোৱে আমাক এই ভিডিঅ'টোৰ শেষলৈ লৈ আহে। এক দ্ৰুত পুনৰাবৃত্তি কৰোঁ আহক, প্ৰথমে আমি কেনেদৰে এটা শ্বিপিং মডেল ছেট আপ কৰিব লাগিব তাকে শিকিছিলোঁ, আৰু তাৰ পাছত আপোনাৰ ব্যৱসায়ৰ সৈতে খাপ খোৱা ডেলিভাৰী মোড এটা কেনেদৰে নিৰ্ধাৰণ কৰিব লাগে এইটো জানক, আৰু ব্যৱসায় আগলৈ অধিক মসৃণভাৱে চলিব বুলি নিশ্চিত। পৰৱৰ্তী সময়ত আপোনাৰ ব্যৱসায়িক যাত্ৰাক আৰু এখোজ আগুৱাই নিয়ক, আৰু পৰৱৰ্তী ভিডিঅ'টোত ব্যৱসায় প্ৰক্ৰিয়াৰ এক গুৰুত্বপূৰ্ণ অংক পেমেণ্ট এণ্ড ছেটেলমেণ্টৰ বিষয়ে সকলো শিকক।